kamu guys. Kamu kan? Oh, kamu kan? Kamu kan? Kuah buka? Mur bos tu buk bot di thakai aku di dalam. Tumar tu aku mana nak thakai? Kau thakai tu? Kebun kam kam kam. Orang bulan kibata asal. Kebuli bahvi bulu tumar hamoi nai. Mur kotha nakau ni. Ni jauh aja ni soal ese. Ke tu tu ni pakai thakai? Hey, tu bah kau buk cili. Baru jual baru. Ikiya asal kotha tu pas. Mana kau lagi? Hello, jadi tumar soal ni mana muncul? Kau ini kau pun tumi lagi kau lagi ni mana lagi kau lagi? I am going to go to the house. বিখে কোনো রং তামাশা নাই তাই লগত অলপ সময় কথা বলে আমো কাই কি কৰিম বা সাগর পে দেখোন সময় কে না পাও দেখিছ অন্তত আজি দিনটো তাই বাবে আজি দিনটো মানে রাম রাম প্রভু নিজৰ ছোৱালী জনি জন্মদিনটো পাহৰিলে হাই ভগবান আজি সপ্তাহ জন্মদিন স্বপ্না Happy birthday to you, my friend. Thank you, Luca. Marjani, any party with your friends? Nala ke duta? Abhi chala kaam ko. Aaj hum tinu bahar pe dinner ko jaye. Nala ke duta? Mujhe class tak main jaao. Marjani, rakhi class khana mein? Nala ke amka, main gayi usme main jaao. Tai dekhle enoka lage jan. Tai mukha hai bila kono hoy kahilo jo. Ma tai gaane ki kare na. মাত্ৰতে সুখত থাকক অলপ হাঁহক টকা পইচাই মানুহক হাঁহি আনি দিব নোৱাৰেও গোপা মানুহ জীয়াই থাকিবলৈ হ'লে মৰম চেনেহ হাঁহি ৰং ধেমালি প্ৰেম ভালপোৱা আদি গুণবিলাকহে লাগে মাকৰ মৃত্যুৱে তাইক নিথৰুৱা কৰি ল'ব দাদা বুলি মাতিবলৈ লাজ লগা নাই আমাক দাদা বুলি মাতিলে তোকো আমাৰ ফিলে কৰিলাম
ওই এই চিঠিখন মোৰ বাবে নেকি? নহয় মানে তোৰ সপোনৰ স্বপ্না আবে বল কলেজৰ ষ্টাৰ্টিঙতে তোৰ সপোনবোৰ দি থক কৰিব মানি যি বুলি ভাবিছ ধুনীয়া হলে কি হব চালা চামবোৰ কাকো মাত বোল কৰিবই নেকি চাই থাকিবি এদিন তাইক মই ভাল পাবলৈ বাধ্য কৰামেই ধন্যবাদ এটা দিবও নহ'ল ধন্যবাদ কিহৰ বাবে আপুনি মোক অথনি যথেষ্টখিনি সহায় কৰিলে সেইটো কিবা কথা হ'লনে মানে মই যে ইয়াত কাকোকে চিনি নাপাওঁ নতুনকৈ আহিছা বাবে হয় মোৰ নাম স্বপ্না স্বপ্না দত্ত নমস্কাৰ মোৰ নাম অৰুণ চক্ৰৱৰ্তী
পৰা নাই নেকি? নাই বুইছা। বাৰু প্ৰথম দিনা ক্লাছ কেনেকুৱা লাগিল? প্ৰথম দিনা ক্লাছ ভালে লাগিল। ৰেগিং কৰিলে নাই? নাই আজি নাপালে মোক। আছে চাবা পিছে ফ্ৰেণ্ড কাৰোৰ লগত তেনেকৈ চিনাকি হ'বলৈ নহ'ল, এগৰাকী ছোৱালীহে ক্লাছৰুমটো দেখুৱাই। Thank you.
তোমালোকক আমার কলেজলে স্বাগতম জানাইছো। অনাগত দিনবোর তোমালোক পৃথকত পরিণত হোক, এই শিক্ষা জগতের যোগেদি তোমালোকে এজন এজন বিজ্ঞানী হওয়া, সাহিত্যিক হওয়া, স্বনামধন্য চিকিৎসক হওয়া, আইনজীবী হওয়া বা তোমালোকে কবি হওয়া, ব্যবসায়ী হওয়া আর তোমালোকে রাজনীতিজ্ঞ হয়ে দেশের ভরি ধরা, তোমালোক আধুনিকতার এই হিংসার জগৎখনল নিচাযুক্ত জগৎখনল না যাবা, নিজে ধ্বংস হবা, হিংসার পথ নলবা। এই হিংসায় তোমালোকর জীবন পূরণ করব নয়, প্রেমেরে জিয়াই থাকবলে শিকা, এই মানব ভাল পাবলে শিকা, আর অনাগত ভবিষ্যত তোমালোকর জীবন এটা যৌবন নামি হোক, তোমালোক তোমালোকর মনোকামনা পূর্ণ হোক, ইয়াকে কই মোর বক্তব্য সামৰণি মাৰি ধন্যবাদ। অধ্যক্ষ মহোদয়ৰ সভাশেষ শিৰত লৈ আমি এইবাৰ দ্বিতীয় কাৰ্যসূচীলৈ আগবাঢ়িছোঁ। নৱাগতসকলৰ উদ্দেশ্যে এটি গীত পৰিৱেশন কৰিব এই কলেজৰ নৱাগত শ্ৰী অৰুণ চক্ৰৱৰ্তী। সহজে পুলিচে নেৰে ৰক্তিমহতৰ ওপৰত আগতেও পুলিচৰ আপত্তি আছে। তাৰ মানে সিহঁত থানাত? কোনে পুলিচত দিলে সিহঁতক? নোকোৱা কিয়? মই দিলো। আপুনি কিয় দিলে? বৰ ভুল কাম কৰিলে। আরে সিহঁতে তোমার প্রাণ লোক খুঁজছিল আর তুমি কৈছা পুলিশত কিয় দিছো? হলেও সিহঁত আমার দরে মোৰ দৰে সিহঁতৰ মাক দেউতাকো কিমান আশা করে সিহঁতক লৈ। নাই নাই, মই যাবই লাগিব। তুমি এনেকৈ গলে থানালৈ? থানালৈ মোক বাধা নিদিব, এটা ৰঙা দাগে সিহঁতৰ জীৱনলৈ অন্ধকাৰ মাতি নিব পাৰে। বলক। ঠিক আছে, বলা।
ভাইটি ইয়াতে চহী এটা কৰি দিয়া। হাজৰিকা, সিহঁতকেইটাক ইয়ালৈ লৈ আহা। ধন্যবাদ দেই ল'ৰাজনক, যাক তহঁতে মাৰিছিলি তেওঁ আহি তহঁতক উলিয়াই নিছে। এক মিনিট, আজিৰ পৰা যদি কলেজত পঢ়াৰ নামত গুণ্ডাগিৰি কৰা কিবা ক্লু পাওঁ, তহঁতৰ মুখৰ আকৃতি এনেকুৱা কৰি দিম তহঁতৰ মা বাপেও চিনি নাপাব। চোৱা, এইদৰে ইহঁতক ক্ষমা কৰি গৈ থাকিলে ইহঁতৰ উৎপাত বাঢ়ি বাঢ়ি গৈ থাকিব আৰু এই কলেজলৈ পঢ়িবলৈ আৰু কোনো নাই, চবেই ভয় কৰিব। ছাৰ, মই গাত লৈছোঁ ছাৰ, এওঁলোকে আৰু এনে কাম নকৰে। যদি এই কলেজত এনে কাম কৰে মই এই কলেজেৰে গুচি যাম। মোৰ মা দেউতাৰ সপোনবোৰ মই শেষ কৰি পেলাম। নহয় নহয় অৰুণ, তুমি আমাৰ কাৰণে পঢ়াই এৰিব নালাগে। আমি আমাৰ ভুল স্বীকাৰ কৰিছোঁ, তুমি আমাক ক্ষমা কৰি দিয়া। কথা এটা সুধো। কি কথা সুধা? ৰক্তিমহঁতে তোমাৰ প্ৰাণ ল'ব খুজিছিল, অথচ তুমি সিহঁতক ক্ষমা কৰিলা। স্বপ্না, মই এই পৃথিৱীখন সুন্দৰ হোৱাটো বিচাৰোঁ। দয়া, ক্ষমা, প্ৰেম, ভালপোৱা অবিহনে কেতিয়াও পৃথিৱীখন সুন্দৰ হ'ব নোৱাৰে। এই পৃথিৱীখন আমাৰ মাত্ৰ এবাৰহে দেখাৰ সৌভাগ্য হয়, দ্বিতীয় জন্ম কল্পনাহে। আমি যদি সুন্দৰ দৃষ্টিৰে চাওঁ পৃথিৱীখন আমি সুন্দৰ দেখিম। কি হ'ল, কি ভাবি আছা? নাই, তোমাৰ কথা ভাবি আছোঁ। মোৰ কথা? তোমাৰ কথা, দেউতাই তোমাক লগ পাব বিচাৰিছে। মোক? নাই নাই বাবা। কিয়, ভয় লাগে? একো চিন্তা কৰিব নালাগে, তুমি যেতিয়া দেউতাক লগ পাবা তেতিয়াহে বুজিবা। এতিয়াই? ব'লা। এয়া আৰু আপুনি ৰামুকাই? ৰামুকাই, দেউতা আহি পোৱাহি নাই? নাই পোৱাহি মা জানি।
হেল্ল' ৰামুকাই এই ল'ৰাজন পালেহি নে বাৰু পালেহি কি হ'ল তোমাৰ যে ইমান দেৰি মই এই গৈ আছোঁ এতিয়াই গৈ আছোঁ হ'ব ৰাখোঁ মোৰ মা 5 বছৰ বয়সতে মোক এৰি থৈ গুচি গ'ল আচৰিত হৈছা মই তোমাৰ নামটো কেনেকৈ জানিলো বুলি নহয় জানো স্বপ্নাৰ মুখত ভগৱানতকৈ বেছি তোমাৰ নামটো শুনি শুনি মোৰ আৰু মুখস্থ নোহোৱাকৈ থাকিব পাৰে নেকি কোৱাচোন বাৰু মোৰ মা দেউতা আৰু ভনীজনী আছে আমাৰ ঘৰখনত এই তিনিটিয়ে প্ৰাণী স্বপ্নাৰ মাক তাই 5 বছৰ বয়সতে ঢুকাল সেইকাৰণে তাই বৰ বিষাদ বনাই থাকে ঘৰখন একমাত্ৰ ছোৱালী থাকে তাইক অৱশ্যে মই একোৰে অভাৱ অনুভৱ কৰিবলৈ নিদিওঁ তথাপিও তাই সেইবোৰ প্ৰতি যেন বৰ আগ্ৰহ নাই তোমাক লগ পাব পিছৰ পৰা তাই যেন জি উঠিছে তাইৰ হাঁহিটোৱে যেন আমাৰ ঘৰখনত পোহৰ আনিছে স্বপ্না তুমি কেনিবা যাবা দেউতা দেউতাৰ সঙ্গে বলা মই চৰি মা দিল্লীৰ পৰা কোম্পানীৰ মানুহ আহিব এখন জৰুৰী মিটিং আছে তুমি আৰু অৰুণে যোৱা নহ'লে নহয় খুৰা মই যাব নোৱাৰিম মোৰ অলপ নোট লিখিবলগীয়া আছে হ'ব আজি নাযাওঁ আৰু অৰুণ তুমি গাঁৱলৈ কেতিয়া যাবা 25 তাৰিখে কিয় এইবাৰ মুকুলৈ যাবাচোন হ'বনে হ'ব আমি যে কিমান দুৰ্ভগীয়া কিয় স্বৰ্গ হওক ইয়াতে থাকোঁতেও আমি তাক উপভোগ কৰিব নোৱাৰোঁ
মা এ স্বপ্না নমস্কাৰ মোৰ লগত একেলগে পঢ়ে মই স্বপ্না এ মোৰ একমাত্ৰ ভনী ৰুমি নমস্কাৰ আপোনাৰ কথা দাদা ঘৰলৈ আহিলে শুনোৱে কি কয় মোৰ কথা স্বপ্নাই মোক কলেজত সহায় কৰে স্বপ্নাই নে কোৱা স্বপ্না তেনে কোৱা তাইৰ কথা শুনি শুনি তুমি ভাগৰি ঘূৰিবা বাৰু তোমাৰ ঘৰত কোন কোন আছে কোৱাচোন দেউতা ৰামুকাই আৰু মই তোমাৰ মা পাঁচ বছৰ বয়সতে ঢুকাইছে চাওচোন নাপালে কান্দিব মাজনে কান্দিছা মই আপোনাক মাজুলি মাতিব পাৰিমনে কিয় নোৱাৰিবা তুমি মোৰ সন্তানৰ দৰে মা আজিৰ পৰা আমাৰ আৰু এটি সন্তান বাঢ়িল নে কি কোৱা স্বপ্না এয়া মোৰ দেউতা নমস্কাৰ তোমালোকৰ কথা বতৰাবিলাক মই ভিতৰৰ পৰাই শুনি আছো বাৰু এতিয়া তোমালোক ভিতৰতে বহাগৈ মোৰ এখন মিটিং আছে মই সোনকালে আহিম দাদা মোৰ কি ইচ্ছা চাওচোন এইটো ল'ব ভিতৰতে দিমগৈ গ'লা মাজনে এইটো লোৱা মই এযোৰ মেখেলা চাদৰ দিছো পিন্ধিবা মাৰাই নিজেই কৰা সঁচা ছোৱালীজনী জীৱনলৈ পৰিৱৰ্তন আনিছিলোঁ সিহঁতে ভাল পোৱাটো মই মুঠেই বেয়া পোৱা স্বপ্নাৰ বিচাৰ বিবেচনাৰ কথাটো মই ভাল কৰিলোঁ মই জানো তোমাৰ অন্তৰখন কিমান কোমল তুমি মোক সেই বিষয়ে নক'লেও ল'ৰাটো সঁচাই ভাল তেওঁটোতে এতিয়া ভালকৈ পঢ়া শুনা কৰক শিক্ষা দীক্ষা শেষ কৰক নহয় জানো ছোৱালীজনী একো খোৱা নাই যোৱা ৰাতিও তাই একো নোখোৱাকৈ শুলে কি হৈছেনো আকৌ তাই
অৰুণৰ ফোন অহা নাই এইকেইদিন সুধিবলৈ। অহা নাই মানে সি ঘৰলৈ গ'ল, ময়ো নাছিলোঁ। তাৰ হেনো গাটো বেয়া লাগিছে, সেইবাবে সি ঘৰলৈ গুচি গ'ল। তাৰ গা বেয়া? স্বপ্না তুমি? মই এইকেইদিন কলেজলৈ যাব পৰা নাই, মোৰ গাটো বৰ বেয়া। তোমালৈও খবৰ দিবলৈ কাকো পোৱা নাই, তুমি চাগৈ বেয়া পাইছা। জনা নাছিলো কাৰণেই তোমাৰ ওপৰত খং উঠিছিল, এতিয়া জানিলো যেতিয়া একো বেয়া পোৱা নাই। আগতে তুমি ভাল হৈ লোৱাচোন, তাৰপাছত কলেজলৈ আহিবা। স্বপ্না, মই আৰু হয়তো কলেজলৈ যাব নোৱাৰিবও পাৰোঁ। তুমি কিয় তেনেকৈ কৈছা? বেমাৰ আজাৰ সুখ দুখ মানুহৰ থাকেই, এইবোৰ লৈহেতো মানুহৰ জীৱন। স্বপ্না, সময় হয়তো আৰু নাপাবও পাৰোঁ, তোমাক এতিয়াই নকলে মই তোমাৰ প্ৰতি বৰ অন্যায় কৰা হ'ব। তুমি কি ক'ব খুজিছা? স্বপ্না, মোৰ সলনি তুমি অন্য এজনক। অৰুণ! নহয় স্বপ্না, তুমি মোৰ কথাটো বুজিবলৈ চেষ্টা কৰাচোন। তুমি কি বুজাবলৈ চেষ্টা কৰিছা? কি বুজাবলৈ চেষ্টা কৰিছা? চোৱা স্বপ্না, তোমাৰ জীৱনটো আছে। আৰু তোমাৰ জীৱনটো নাই। মোৰ সময় শেষ হৈ আহিছে। অৰুণ, তুমি কি কথা কৈছা? অঁ, মই সঁচা কথা কৈছো। মোৰ ব্লাড কেঞ্চাৰ হৈছে। অন্যায় কৰিলো যে তুমি মোক এই শাস্তি দিছা? জীয়াই থকাৰ অকণমান মাত্ৰ পোহৰ বিচাৰিছিলো, তাকো তুমি নাইকিয়া কৰিলা। তাৰ হাঁহি ভৰা নিষ্পাপ মুখখন দেখি তোমাৰ অলপো দয়া নুপজিল নে? এই কঠিন হৃদয় ঈশ্বৰক তুমি পূজা কৰিব নালাগে। মোৰ সপোনবোৰ শেষ হৈ গ'ল দেউতা।
হে ভগবান, আমার তোমার প্রতি থাকা ভাব ভক্তিবোৰ ফলেই দিছে প্রভু। তুমি অৰুণ দিয়া শাস্তি এটা জগত পাপি কুটি দিয়ে জগত পাপি স্বপ্না, মই এতিয়া জীৱনৰ শেষ যাত্ৰী। মই ভালদৰে জানো মোৰ আৰু জীয়াই থকাৰ আশা নাই। মই অতি সোনকালে তোমাৰ পৰা, আমাৰ ঘৰখনৰ পৰা, এই পৃথিৱীখনৰ পৰা অন্য এখন পৃথিৱীলৈ যাত্ৰা কৰিলোঁ। তোমালৈ বেয়া লাগিছে, আজীৱন যন্ত্ৰণা দি যাবলৈ ওলাইছোঁ। আমাৰ স্বপ্নবোৰ এতিয়া সমাধিলৈ ৰূপান্তৰ হ'ল। সপোন হেনো সপোনেই, ই কেতিয়াও বাস্তৱ নহ'ল, আমাৰো শেষ হ'ল। মই তোমাক দুখ দিয়াটো বিচৰা নাছিলোঁ, কিন্তু কি কৰিম, বিধাতাৰ লিখন, যাবই লাগিব। পাৰিলে এই দুৰ্ভাগ্যক ক্ষমা কৰিব। পুনৰ মৰমেৰে অৰুণ।
জানা স্বপ্না, মোৰ এটা কল্পনা আছে। মই ইয়াত এটা শিশু অনাথ আশ্ৰম খুলিম। অনাথ ল'ৰা ছোৱালীবিলাকক আশ্ৰয় দি পঢ়া শুনা কৰাম। সঁচা
বৰ সুন্দৰ কল্পনা।